অনুশীলনী 1.1 ৰ প্ৰথম প্ৰশ্নটোত আমাক দিছে শূন্যটো পৰিমেয় সংখ্যা হয়নে ইয়াক p/q হিত প্ৰকাশ কৰিব পাৰিনে ইয়াত এটা কন্ডিশন দিয়া আছে p/q অখণ্ড সংখ্যা আৰু q does not equal to 0 q সমান 0 হ'ব নোৱাৰিব পৰিমেয় সংখ্যা হলে কেনেকুৱা হ'ব লাগে p/q ফৰ্মত থাকিব লাগে এতিয়া শূন্যটোক আমি p/q ফৰ্মত লিখিব পাৰো নে নোৱাৰো হেতু আমি প্ৰথমতে বুজি লম তাৰ পিছত এই কোৱেশ্চনটো আমি আনসাৰটো লিখিম শূন্যটোক যদি আমি একেৰে হৰণ কৰোঁ তেতিয়া আমি কি পাম শূন্য পাম কাৰণ যিকোনো এটা সংখ্যাক আমি যদি শূন্যৰ লগত পূৰণ বা হৰণ কৰোঁ তেতিয়া আমি কি পাওঁ শূন্যই পাওঁ ঠিক তেনে ধৰণে শূন্যটোক যদি আমি 2 ৰে হৰণ কৰোঁ তেতিয়াও আমি শূন্য পাম এতিয়া শূন্য সমান 0/1 এটো দেখিবলৈ কেনেকুৱা হৈ আছে এটো p/q ফৰ্মত আছে আৰু q সমান এটা মান আছে মানটো কিমান 1 আছে কন্ডিশনটো আমাক কি দিছিলে q does not equal to 0 q সমান 0 হ'ব নোৱাৰিব শূন্য সমান আমি লিখিব পাৰো 0/1 1 to q ঠাইত আছে গতিকে q এটা মান আছে q মানটো 0 নহয় গতিকে আমি কি ক'ব পাৰো শূন্যটো এটা পৰিমেয় সংখ্যা হয় আকৌ আমি শূন্যৰ সমান 0/-1 শূন্যৰ সমান 0/-2 ঠিক তেনে ধৰণে শূন্যৰ সমান 0/-3 এনে ধৰণেও আমি লিখিব পাৰো এটো যে আমি লিখিছো এটো এটা p/q ফৰ্ম হয় ইয়াত প্ৰত্যেকটোতে q এটা মান আছে ইয়াত q সমান কিমান আছে -1 ইয়াত q সমান -2 ঠিক তেনে ধৰণে ইয়াত q সমান -3 আছে মানে আমাক যেটো কন্ডিশন দিছে q does not equal to 0 q 0 হ'ব নোৱাৰিব p/q ফৰ্মটোত যদি আমি শূন্যটোক লিখো আমি ইয়াত দেখিলো শূন্যটোক যেতিয়া আমি p/q ফৰ্মত লিখো তেতিয়া q সমান এটা আমি মান পাওঁ গতিকে আমি ক'ব পাৰো শূন্যটো এটা পৰিমেয় সংখ্যা হয় আমি ইয়াৰ আনসাৰটো এনে ধৰণে লিখি দিম সলিউশন শূন্যটো এটা পৰিমেয় সংখ্যা হয় শূন্যটো এটা পৰিমেয় সংখ্যা হয় কাৰণ শূন্যটোক আমি p/q হিত লিখিব পাৰো উদাহৰণ হ'ল 0 সমান 0/1 সমান 0/2 সমান 0/3 কিতাপখনত উত্তৰটো এনেকৈ লিখা আছে সেই কাৰণে মই এনে ধৰণে লিখি দিছো কিন্তু তুমি 1 2 3 এই সংখ্যা গিটাৰ ঠাইত যিকোনো সংখ্যা ইচ্ছা কৰিলে লিখিব পাৰা বা তুমি এনে ধৰণে ঋণাত্মক অখণ্ড সংখ্যা -1 -2 -3 সেইবিলাক সংখ্যা লিখি দিলেও এটো এটা শুদ্ধ উত্তৰ হ'ব গতিকে আমি এই প্ৰশ্নটোৰ উত্তৰ এনে ধৰণে দিম কোৱেশ্চন নম্বৰ 2 টোত আমাক 3 আৰু 4 ৰ মাজত 6টা পৰিমেয় সংখ্যা লিখিব দিছে এটো এটা তেনে সহজ প্ৰশ্ন হয় এনেকুৱা প্ৰশ্ন আমি এনে ধৰণে সমাধান কৰিম সলিউশন 3 ৰ সমান আমি লিখিম 3/1 কাৰণ একে 3ক যদি আমি হৰণ কৰোঁ কি পাম 3 পাম গতিকে আমি এনে ধৰণে লিখিব পাৰো 3টোক আমি p/q ফৰ্মত লিখি ললো ঠিক তেনে ধৰণে 4টোকো আমি p/q ফৰ্মত লিখিম 4/1 আমাক 6টা পৰিমেয় সংখ্যা লিখিবলৈ কৈছে গতিকে 6 ৰ পাছৰ সংখ্যাটো কি হয় 7 হয় আমি 7 প্ৰতিটো সংখ্যাকে পূৰণ কৰি দিব লাগে তেতিয়া আমি 6টা পৰিমেয় সংখ্যা লিখিব পাৰিম সহজতে আমি যদি বিচাৰো 7ৰ ঠাইত বেলেগ ডাঙৰ সংখ্যা পূৰণ কৰিও 3 আৰু 4 ৰ মাজত আমাক উলিয়াবলৈ দিয়া 6টা পৰিমেয় সংখ্যা আমি উলিয়াব পাৰো কিন্তু মই 7 এই কাৰণে ব্যৱহাৰ কৰিছো 7টো ব্যৱহাৰ কৰিলে বুকখনত যেটো উত্তৰ লিখা আছে সেই উত্তৰটোৰ লগত ধুনিয়াকৈ মিলি যাব তুমি বুজিবলৈ সহজ পাবা সেই কাৰণেহে মই এটোত 7টো ব্যৱহাৰ কৰিছো কিন্তু 7টেই ব্যৱহাৰ কৰিব লাগিব বুলি তেনে ধৰণৰ কোনো কথা নাই কিন্তু যদি তুমি 6 ব্যৱহাৰ কৰা 6টা উলিয়াবলৈ দিছে তুমি যদি আকৌ 6 ব্যৱহাৰ কৰা তেতিয়া কিন্তু তুমি 5টা পৰিমেয় সংখ্যাহে সহজে উলিয়াব পাৰিবা 5তকৈ বেছি পৰিমেয় সংখ্যা তাৰ মাজত থাকিব কিন্তু উলিয়াবলৈ সহজ নহব সেই কাৰণে যদি আমাক 7টা উলিয়াবলৈ দিয়ে আমি 7ৰ লগত 1 এটা যোগ কৰি 8 ব্যৱহাৰ কৰিব পাৰো 9 ব্যৱহাৰ কৰিব পাৰো 10 ব্যৱহাৰ কৰিব পাৰো যিকোনো সংখ্যা 7তকৈ ডাঙৰ সংখ্যা জাস্ট আমি এনে ধৰণে পূৰণ কৰি দিব লাগে তেতিয়া আমাক যিমানটা পৰিমেয় সংখ্যা উলিয়াবলৈ কয় আমি সিমানটো পৰিমেয় সংখ্যা সহজতে উলিয়াব পাৰো এতিয়া আমি এখিনি পূৰণ কৰি দিব লাগে 3 7 গুণ কিমান হ'ব 21 হ'ব আৰু 7 গুণ 7 হ'ব ঠিক তেনে ধৰণে এই দুটা পূৰণ কৰিলে 4 7 গুণ 28 হ'ব আৰু 7 গুণ 7 হ'ব এতিয়া আমি ইহত দুটাৰ মাজৰ পৰা তেনে সহজতে 6টা পৰিমেয় সংখ্যা লিখিব পাৰিম আমি এনে ধৰণে লিখিম এতেকে
3 আৰু 4ৰ মাজৰ পৰিমেয় সংখ্যা 6টা হ'ব 21ৰ পাছৰ সংখ্যাটো কি হয় 22 হয় গতিকে 22 ভাগৰ 7 বুলি আমি লিখিম নেক্সট আমি 23/7 বুলি লিখিম তাৰ পিছত 24/7 লিখিম নেক্সট 25/7 তাৰ পিছত 26/7 আৰু আমি লিখিম 27/7 এনে ধৰণে লিখি দিলে হৈ যাব এই কেইটা হ'ব ইহত দুটাৰ মাজৰ পৰিমেয় সংখ্যা কোৱেশ্চন নম্বৰ 3 টো আমাক পৰিমেয় সংখ্যা উলিয়াবলৈ দিছে কোৱেশ্চনটো এনেকৈ দিছে 3/5 আৰু 4/5 ৰ মাজত থকা পাঁচটা পৰিমেয় সংখ্যা উলিওৱা তেনে সহজ অংক হয় এটো আমি এনে ধৰণে কৰিম প্ৰথমতে আমি ভগ্নাংশটো লিখি লম 3/5 নেক্সট ভগ্নাংশটো দিছে 4/5 এনে ধৰণে আমি সমান চিন দিম তাৰ পিছত ভগ্নাংশটো পুনৰ এবাৰ আমি লিখি লম 3/5 ইয়াত আছে 4/5 এনে ধৰণে পূৰণ চিন দিম প্ৰতিটোৰ কাষতে কোৱেশ্চনটোত আমাক পাঁচটা পৰিমেয় সংখ্যা উলিয়াবলৈ দিছে গতিকে 5ৰ লগত যদি আমি 1 এটা কৰি দিওঁ তেতিয়া হ'ব 6 আমি যদি 6 সংখ্যাটোৱে এই গোটেই কিটা সংখ্যাক পূৰণ কৰি দিওঁ তেতিয়া আমি পাঁচটা পৰিমেয় সংখ্যা পাই যাম কিন্তু কিতাপখনত যেটো উত্তৰ লিখা আছে উত্তৰটোত কিন্তু তেনে ধৰণে নাই উত্তৰটোত অলপ বেলেগকৈ আছে গতিকে কিতাপখনৰ উত্তৰটোৰ লগত মিলিবৰ কাৰণে আমি 10 পূৰণ কৰিব লাগিব এইটো অংক সমাধান কৰোঁতে ইয়াত মই 10টো এই কাৰণে পূৰণ কৰিব খুজিছো মই যদি 10টো পূৰণ কৰি উত্তৰটো উলিয়াও তেতিয়া কিতাপৰ উত্তৰটোৰ সৈতে মিলি যাব আৰু তোমাৰ তেতিয়া বুজি পাবলৈ সহজ হ'ব সেই কাৰণেহে মই ইয়াত 10 পূৰণ কৰিব ওলাইছো মানে এতিয়া মই 10 পূৰণ কৰি দিম প্ৰতিটোৰ লগত যদি তুমি 10ৰ ঠাইত 6 7 8 তেনেকুৱা সংখ্যা পূৰণ কৰা তেতিয়াও তোমাৰ উত্তৰটো শুদ্ধই হ'ব আৰু 5তকৈ ডাঙৰ সংখ্যা যেতিয়া তুমি এনে ধৰণে পূৰণ কৰিবা তেতিয়া তুমি পাঁচটা পৰিমেয় সংখ্যা সহজতে উলিয়াব পাৰিবা এতিয়া আমি ইয়াৰ সমান কিমান হয় হেতু লিখি দিম 5 * 10 = 50 হ'ব ইয়াতো 50 হ'ব 4 * 10 = 40 হ'ব আৰু ইয়াত হ'ব 3 * 10 = 30 এতিয়া আমি পাঁচটা পৰিমেয় সংখ্যা লিখিব লাগে এতেকে 3/5 আৰু 4/5 ৰ মাজত থকা পৰিমেয় সংখ্যা পাঁচটা হ'ব এনে ধৰণে আমি লিখিব লাগিব সংখ্যা পাঁচটা হ'ব 30ৰ পাছৰ সংখ্যাটো কি হয় 31 হয় 31/50 এনে ধৰণে আমি লিখিম 32/50 এনে ধৰণে লিখিম 33/50 34/50 আৰু 35/50 এনে ধৰণে লিখি দিলেই হৈ যাব প্ৰশ্নটোত কিছুমান উক্তি দিয়া আছে সেই উক্তিবিলাক সঁচানে মিছা আমি যুক্তিৰে প্ৰমাণ কৰি দেখুৱাব লাগে বা লিখি দেখুৱাব লাগে প্ৰথম প্ৰশ্নটোত আমাক দিছে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা প্ৰতিটো প্ৰশ্নতে পূৰ্ণ সংখ্যাৰ কথা কোৱা হৈছে গতিকে আমি পূৰ্ণ সংখ্যা কোনকেইটা হেতু আমি প্ৰথমে বুজি পাব লাগিব প্ৰথমতে আমি জানিব লাগিব যে স্বাভাৱিক সংখ্যা কোনখিনি কয় স্বাভাৱিক সংখ্যা 1 2 3 4 এনেকৈ যিমানবিলাক যুগত সংখ্যা আছে সেই সংখ্যাবিলাকক স্বাভাৱিক সংখ্যা বুলি কয় আৰু এই সংখ্যাখিনিৰ লগত যদি শূন্যটো থাকে তেতিয়া এইখিনিক আমি পূৰ্ণ সংখ্যা বুলি কওঁ এতিয়া প্ৰথম প্ৰশ্ন যেটো দিছে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা গতিকে 1 2 3 4 5 6 7 8 এনেকৈ যিমানখিনি সংখ্যা আছে এইখিনি হ'ল স্বাভাৱিক সংখ্যাখিনি ক'ত আছে পূৰ্ণ সংখ্যাত আছে গতিকে স্বাভাৱিক সংখ্যাবিলাক পূৰ্ণ সংখ্যা হয় 1 নম্বৰ উত্তৰ আমাক কৈছে যে সঁচা নে মিছা এই উক্তিটো কি হয় সঁচা হয় আমি লিখিম সঁচা কাৰণ প্ৰতিটো স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যাৰ অন্তৰ্গত বা পূৰ্ণ সংখ্যাত থাকে সেই কাৰণে এই উক্তিটো শুদ্ধ পূৰ্ণ সংখ্যাৰ অন্তৰ্গত এনে ধৰণে লিখি দিলে হৈ যাব বা
তুমি যদি ইয়াৰ কাৰণটো বুজি পোৱা তোমাৰ নিজৰ ভাষাত লিখি দিলে হ'ব এই উক্তিটো শুদ্ধ হয় এতিয়া আমি দ্বিতীয় প্ৰশ্নটোৰ উত্তৰ কৰিম দ্বিতীয় প্ৰশ্নটোত আমাক কি দিছে যে প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা অখণ্ড সংখ্যা বুলি ক'লে আমি কোনখিনিক বুজো অখণ্ড সংখ্যা বুলি ক'লে আমি এইখিনিকো বুজো আৰু -1 -2 -3 এইখিনিকো আমি অখণ্ড সংখ্যা বুলি বুজি পাওঁ কিন্তু পূৰ্ণ সংখ্যা এটা কেতিয়াও নেগেটিভত নাথাকে বা কেতিয়াও মাইনাছত নাথাকে গতিকে এই উক্তিটো কি হৈ যাব ভুল হৈ যাব আমি লিখিম মিছা আমি লিখিম কাৰণটো এনে ধৰণে কাৰণ অখণ্ড সংখ্যাই ঋণাত্মক সংখ্যাক সাঙুৰি লয় কিন্তু পূৰ্ণ সংখ্যা সদায় ধনাত্মক হয় ঋণাত্মক অখণ্ড সংখ্যাৰ উদাহৰণ হ'ল আমি লিখিব পাৰো -2 -2 বুলি মই এই কাৰণে লিখিছো বুকখনত -2 লিখা আছে মই সেই কাৰণে লিখি দিছো তুমি -2 ৰ ঠাইত -1 -2 -3 -4 যিকোনো এটা ঋণাত্মক অখণ্ড সংখ্যা লিখি দিলে হৈ যাব এইখিনি মই যি ধৰণে লিখিছো এনেকৈ লিখিব লাগিব বুলি কোনো ধৰণৰ কথা নাই তুমি তোমাৰ নিজৰ ভাষাৰে এই কাৰণটো বুজি লৈ লিখিলেই হ'ল এতিয়া আমি শেষৰ প্ৰশ্নটো কৰিম শেষৰ প্ৰশ্নটোত আমাক দিছে প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা নহয় কিয় নহয় উদাহৰণস্বৰূপে আমি যদি লিখো 3/2 এইটো এটা পৰিমেয় সংখ্যা হয় কাৰণ এটো p/q ফৰ্মত আছে বা আমি আৰু এটা উদাহৰণ লওঁ 1/2 এইটো এটা পৰিমেয় সংখ্যা কাৰণ ইউ এটা p/q ফৰ্মত আছে কিন্তু এই সংখ্যাটোক যদি আমি হৰণ কৰো ইয়াৰ পৰা আমি এটা পূৰ্ণ সংখ্যা নাপাওঁ আমি কেনেকুৱা সংখ্যা পাম দশমিকত থকা সংখ্যা পাম গতিকে যেতিয়া আমি এটা গোটা সংখ্যা নাপালে আমি ক'ব পাৰো যে এটো এটা পূৰ্ণ সংখ্যা নহয় গতিকে আমি কৈ দিব পাৰো যে প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা নহয় বা পৰিমেয় সংখ্যা হলেই পূৰ্ণ সংখ্যা হ'ব তেনেকুৱা কোনো ধৰণৰ কথা নাই আমি 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰ এনে ধৰণে লিখিম উত্তৰ মিছা বুলি লিখিম উদাহৰণ স্বৰূপে 1/2 এটা পৰিমেয় সংখ্যা কিন্তু 1/2 এটা পূৰ্ণ সংখ্যা নহয় 1/2 এটা পৰিমেয় সংখ্যা হয় কিন্তু ই এটা পূৰ্ণ সংখ্যা নহয় এনে ধৰণে আমি যুক্তিটো লিখি দিলে হৈ যাব এই অনুশীলনীটোৰ প্ৰতিটো প্ৰশ্ন আজি আমি এই ভিডিওটোত সমাধান কৰিলো বাকিবিলাক অনুশীলনীৰ সমাধান কৰা ভিডিও যদি তুমি চাব খোজা প্লেলিষ্টত গৈ চালে তাতে তুমি ভিডিওখিনি পাই যাবা